গুড মৰ্ণিং অসমবাসী ৰাইজ আজি বহুদিনৰ মূৰত আকৌ এটা সৰু ব্লগ আপোনালোকলৈ বুলি বনাওঁ বুলি ভাবিলোঁ আৰু আজি ৰাতিপুৱা উঠি আহিছোঁ ঘূৰি চাইছোঁ নটা বাজিল বহুত দেৰি হৈ গ'ল দোকান খুলিব লাগে আৰু ইফালে এতিয়া আহিছে মোৰ ষ্টুডেণ্ট দুজন দেখাই দিছোঁ এয়া এয়া হৈছে জান আৰু এয়া হৈছে জুনুকা আৰু দুইজনে জিম কৰিব আহি এতিয়া বহি আছে মুগা শুকুৱাই মানে মই ৰেডি হোৱা নাই কাৰণে তো এতিয়া জিম কৰোঁগৈ আগৰ দৰে আকৌ ডেইলি ভিডিঅ' দিবলৈ চাম তো আপোনালোকে মৰম আশীৰ্বাদ কৰি যাব আৰু এতিয়া চাওঁ আহক তেওঁলোকেনো কেনেকৈ জিম কৰে দিয়া আৰম্ভ কোৱা ত' এয়া জিম ষ্টাৰ্ট কৰিলে তো এজন আছে আজি চ'ল্ডাৰ আৰু এজনৰ আছে বাইচেভ তো বুকদান চুকদান মাৰি কৰি লৈ এতিয়া ষ্টাৰ্ট কৰিছে ফাৰ্ষ্ট এইড মা কি কৰিছে চাহ বনাইছা অ চাহ বনোৱা কি কৰি আছা তুমি মোৰ বাই চাইছা বেয়া চোলালি কৈ দিয়া দোকান খুলিম বুলি ভাবিছো কিন্তু এতিয়া যাবলৈ পৰা নাই বৰষুণ পৰি আছে ঘৰৰ সন্মুখতে হলেও বহুত পিছল মানে পানী বহাই আছে চাহ দিব বৰষুণ পৰি আছে দেখিছেনে কাচকলজোপা এজোপা হেলিয়ে গৈছে কাচকল কেইজোপা এইবাৰ প্ৰথম লাগিছে মই এতিয়া এটা জোনুকা প্ৰশ্ন সুধো জোনুকা গছত কঠাল পুথত তেল বাকী কি নাও খাওতে চেলবেল আছিল নেকি তাৰ পিছত এতিয়া জানালে কি কয় ৰাতিপুৱা চাহৰ সৈতে খালো এয়া চুজি তাকেইটা মই প্ৰশ্ন কৰিব বিচাৰিছো আৰু সেই এনচাৰটো দিব আপোনালোকে শুনি লোৱা হাঁহৰ কণী গণ্ডগীক হাঁহৰ কণী লেতেৰে পেতেৰ পাৰৰ কণী গল আৰু এটা কণী আছে লগাই গণ্ডগোল কণী কাহে আ কিয় আহে বৰচুণাৰ বতৰতো পা বুলি কৈছা সি পাইছো সি বোলো অকণমান খোলো দোকানখন আৰু মায়ে কৈছে বোলে বিষৰ টেবলেট লাগে আৰু বিষ টেবলেট মানে নহলে বোলে আজি ওচৰতে বিয়াখন যাব নোৱাৰিব গতিকে ভাবিছো মাক বিষ টেবলেট আনি দিলো টেবলেট কণ কাহিনী এ ভিডিঅ' হৈ আছে হে তোমাৰ ধৰিছে নেকি তোমাৰ ধৰিছে কালি নুশুলে ন কালি দেখোন দা ৰাতিপুৱা যিম কৈছো যিমত গৈ ইটো পাত মাৰিলে চব ওলাই দৌৰ ললে সেইটো সেইজন কালি পালি থাকে পুৰা পেট পেট মাৰি মই এতিয়া ৰুটি ভাজি মানে ৰুটি চব্জি খাই লওঁ জানমনী আলু ভাজি বনাই আছে আৰু দোকান খুলবৈ আজিলে বাই বাই ভিডিঅ'সমূহ চাই থাকিব মৰম দি যাব লাভ ইউ অল বাই বাই